নাম তো শ্রী মিনতি বৈশ্য। গাঁও গাঁও হনেশ্বর। আপনি একো আসনি পোৱা নাই নেকি? একো আসনি পোৱা নাই, ঘৰো পোৱা নাই, একো পোৱা নাই, আকৌ পোৱা নাই, মই অৰুণোদয়টোৱে পোৱা নাই নেকি? আপোনাৰ স্বামী কেতিয়া ঢুকাইছিল? প্ৰথম লকডাউনত মাৰ্চৰ 7 তাৰিখে। মানে আপোনাৰ ঘৰত কি দমকল খোৱা পানীও নাই নেকি? খোৱা পানী নাই মোৰ, এতিয়া পানী দমকলটো নাইয়ে মোৰ। কেনেকৈ কিমান বছৰ হ'লে এনেকৈ চলিছে? 12 বছৰ। 12 বছৰ চলিছে। ক'ত কেনেকৈ কি কৰে? আমাৰ বাইদেউহঁতৰ কইলৰ পৰা মই পানী খাওঁ, পানীখিনি খাওঁ। আৰু বাচন বৰ্তন গা পা ধোৱা এনেকৈ? বাচনে বাইদেউহঁতৰ খালৰ কইলৰ পানী আনিয়ে বাচন বৰ্তন ধোৱা যায়, বাকী ঘৰুৱাখিনি ইয়াতে কৰা যায়। আৰু গা মই এই বেলেগ ঘৰ, গাঁৱৰ দাদা আছে তাহাঁতৰ ঘৰত থওঁ। কষ্ট বহুত কষ্টৰ বাকী নাই। আকৌ মা মোৰ ঘৰৰ মুৰব্বী এজন মৰি গ'ল, কিন্তু মই চৰকাৰৰ পৰা একো এটা সুবিধাই পোৱা নাই। এককালীন সাহায্যৰ কাৰণে 25,000 টকাৰ এখন এপ্লিকেশ্যন দিছিলোঁ, কিন্তু এতিয়ালৈকে একো বস্তু পোৱা নাই। মই মেম্বাৰৰ হাতত দিছিলোঁ, আমাৰ বিশ্ব মেম্বাৰৰ হাততে দিছিলোঁ, মেম্বাৰে নি পঞ্চায়তত দিছে। তেখেতে সুধিলে আৰু কি হ'ব, তেখেতে আৰু কৈছে কি এতিয়া গমেই পোৱা নাই ৰ'বা সেনেকে কয়। পৰিয়াল কেইজন? 3জন। কোন কোন আছে? মা আৰু বাবু। আচ্ছা, যিহেতু আপোনালোকৰ খোৱা পানীৰ ব্যৱস্থা নাছিল ইমান বছৰে, আজি আপোনালোকৰ খোৱা পানী, আজিৰ পৰা আপোনালোকৰ খোৱা পানীৰ ব্যৱস্থা হ'ব, এই ক্ষেত্ৰত আপুনি কি ক'ব? মানে কোনে দিলে এই ব্যৱস্থা কৰি? এই আমাৰ গাঁৱৰে ওচৰৰে হনেশ্বৰত মাননীয় অজিত কলিতাই দিছে মোক দমকলটো। আৰু কি ক'ব তেখেতক? তেখেতক বহুত ধন্যবাদ দিছোঁ তেখেতক। আচ্ছা, আপোনালোকে চৰকাৰী আঁচনি একো পোৱা নাই? নাই নাই, আমি একো পাৰি, সেই হেৰি বৃদ্ধ পাচন সেই আৰে সৰকে দে, সেই বাকী ঘৰ নাই নাই, একো নাই, আজি এনেওতো আপোনালোকৰ খোৱা পানীৰ ব্যৱস্থা নাছিল? নাছিল। আজি আজি আপোনালোকৰ ঘৰত এজন ব্যক্তিয়ে আজি আপোনালোকক কুলেটা মানে দমকল এটা ব্যৱস্থা কৰি দিব, মানে ভালেই ৰাখক। কি ক'ব তেখেতক? ৰাজাৰ দৰে পূৰ্বক মই তেওঁক কি ক'ম, নিজৰ বেটা বুলি ধন্যবাদ দিছোঁ আৰু তেওঁক, মই এনে সুবিধা যি মোক কৰি দিলে তাৰ কাৰণে মই আৰু ধন্যবাদ দিছোঁ বাছাক, মই নিজৰ চলি বুলি ভাবিছোঁ। কি নাম তেখেতৰ? এতিয়াতো বহুত মানুহ দুটা তিনিটা ঘৰ পাইছে, আগতে পোৱা পাই আছে, আপোনালোকে পোৱা নাই? এইগিলা ভাঙি ছিঙি গৈছে, টিং চিং গোটাই আপাটো ৰাতি মূৰত তিৰপাল দি থৈ মৰিখনৰ ওপৰত থাকে, মোৰটো জিকি যায় তাৰ। আচ্ছা, আপোনালোকে যিটো পানীৰে ব্যৱস্থা নাছিল আপোনাৰ ঘৰত, যিটো লাগেই সদায় প্ৰয়োজনীয় বস্তু, সেইটোৱে নাছিল? সেইটোৱে নাছিল, মোৰ আচল এতিয়া ক'ত ক'ত পানী ক'ৰ পৰা খাইছিল, ক'ত গা ধুইছিল, ক'ত বাচন বৰ্তন ধুইছিল, কাপোৰ ধুইছিল, ক'ত কাপোৰ? আমাৰ এই বৰদা কাঠে তাৰ পৰা খাইছিলোঁ, এই মাজুদা কাঠে তাৰ পৰা খাইছিলোঁ, গাটো কিন্তু বেলেগৰ তাতে ধুওঁ। এতিয়া যিজন মানুহে আপোনালোকক এই ব্যৱস্থা কৰি দিলে, এটা দমকলৰ ব্যৱস্থা কৰি দিলে, তেওঁৰ নাম কি? অজিত কলিতা। তেখেতক কি ক'ব এতিয়া? তেওঁক কি ক'ম, তেওঁ মই নিজৰ বেটা বুলি ভাবিছোঁ, ধন্যবাদ দিছে আৰু তেওঁক, ভগৱানে ভাল কৰক, ফুলটো দিছে যাতে তেওঁ আমাক, সেয়ে মোৰ আশীৰ্বাদ। আজি এটা পৰিয়ালক আপুনি যিটো প্ৰয়োজনীয় বস্তু, জীৱনৰ প্ৰয়োজনীয় বস্তু পানী, তেখেতসকলক আজি দমকল প্ৰদান কৰিলে, ভাল লাগিছে। যিটো কাম চৰকাৰে কৰিব লাগিছিল, সেইটো কাম চৰকাৰে কৰিব নোৱাৰা কামটো মই কৰিছোঁ, মোৰ ভাল লাগিছে। কাৰণ অতদিনে বহুত কষ্ট কৰি আছে পৰিয়ালটোৱে পানীৰ কাৰণে, আজি মই সেইখিনি দিব পাই মই খুবেই আনন্দিত।
ভাল লাগিছে, আনন্দ কৰি আনন্দ পাইছোঁ। যিটো কাম চৰকাৰে কৰিব লাগিছিল কৰিব পৰা নাই, মই কৰি দিছোঁ, তাৰ কাৰণে আনন্দ লাগিছে আৰু।